নমস্কাৰ চিকাৰ চিকাৰ আৰু চিকাৰ বৰ্তমান সময়ত সামাজিক মাধ্যমত সৰ্বত্ৰই কেৱল মাত্ৰ জুবিন গাৰ্গৰ চিকাৰ চিনেমাখনৰ চৰ্চা হৈ থকা দেখিবলৈ পোৱা গৈছে বহুতেই কৈছে যে চিকাৰ চিনেমাখন ভাল হৈছে চিকাৰ চিনেমাখন এখন উপভোগ্য ছবি আৰু আন বহুতেই কৈছে আন একাংশই কৈছে যে চিকাৰ চিনেমাখন এখন ভাল ছবি নহয় চিকাৰ চিনেমাখন ভাল হোৱা নাই চিকাৰ চিনেমাখন চাবলৈ গ'লে আপোনাৰ বা মোৰ টিকটৰ পইচা এনেই যোৱা হ'ব এইসমূহ আলোচনাৰ মাজতে কালিৰ দিনটোত আমি চিকাৰ চিনেমাখন উপভোগ কৰিলোঁ আৰু চিকাৰ চিনেমাখন উপভোগ কৰি চিনেমাখন সম্বন্ধে আমি কি অনুভৱ কৰিলোঁ অথবা কোনকেইটা দিশ আমাৰ ভাল লাগিল কোনকেইটা দিশ আমাৰ বেয়া লাগিল সেই বিষয়ে আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম গতিকে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে অলপ চিন্তা কৰিবলগীয়া অথবা অলপ আপত্তি থকা দিশকেইটাৰ বিষয়ে যদি মই ক'বলৈ যাওঁ যে কাহিনীৰ ক্ষেত্ৰত যদি মই ক'বলৈ যাওঁ চিকাৰ চিনেমাখনৰ কাহিনী মোৰ গতানুগতিক যেনেই লাগিল নিশ্চিতভাৱে কাহিনীত আৰু অধিক ভাল কৰিব পৰা অথবা কাহিনীটোক আৰু অধিক বিস্তাৰিত কৰিব পৰা অৱকাশ অথবা সুযোগ আছিল কিন্তু উপস্থাপনশৈলীৰ দুৰ্বলতাৰ বাবে কোনোবাখিনিত উপস্থাপন শৈলী দুৰ্বল হোৱাৰ বাবেই চিকাৰ চিনেমাখনৰ কাহিনীটোক সেইধৰণে ফুটাই তুলিবলৈ পৰা নগ'ল অথবা কাহিনীটোৱে সেই ধৰণৰ আমোদ যি ধৰণৰ আমোদ দিব লাগিছিল সেই ধৰণৰ ৰুচিবোধ অথবা সেই ধৰণৰ আমোদ আমাক দিবলৈ কোনোবাখিনিত সক্ষম নহ'ল যেন মোৰ ব্যক্তিগতভাৱে অনুভৱ হ'ল দ্বিতীয়তে যদি মই ক'বলৈ যাওঁ যে চিকাৰ চিনেমাখনৰ বেছি সংখ্যক সংলাপ প্ৰায় আধাতকৈ বেছি সংখ্যক সংলাপ ইংৰাজী ভাষাত কোৱা হৈছে মই ব্যক্তিগতভাৱে অনুভৱ কৰিছোঁ যে যিহেতু অসমৰ দৰ্শকসকলৰ বেছি সংখ্যকৰেই ইংৰাজী ভাষাটোত সাংঘাতিক ধৰণৰ এটা দখল নাই অথবা যিহেতু আমি এখন অসমীয়া চিনেমা চাই আছো গতিকে তেনেকুৱা এখন চিনেমাত যদি বেছি সংখ্যক সংলাপ অথবা বেছিসংখ্যক ডাইলগ ইংৰাজীত কৰা হয় তেতিয়াহ'লে কোনোবাখিনিত আমি কাহিনীটোৰ সৈতে একাত্ম কৰাত অসুবিধাৰ সন্মুখীন হওঁ অথবা কোনোবাখিনিত কাহিনীটোৰ সৈতে আমি নিজকে সংযোগ কৰাৰ ক্ষেত্ৰত যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হওঁ আৰু সেই অসুবিধাৰ সন্মুখীন মই নিজেও হৈছোঁ আৰু বিভিন্নজনে হোৱা বুলি ইতিমধ্যে আমি সামাজিক মাধ্যমত চৰ্চিত হৈ থকা দেখিবলৈ পোৱা গৈছে গতিকে মই ব্যক্তিগতভাৱে অনুভৱ কৰোঁ যে চিকাৰ চিনেমাখনৰ আধাসংখ্যক সংলাপ বা যিখিনি সংলাপ ইংৰাজীত কৰা হৈছে সেই সংলাপখিনি ইংৰাজীত কৰাৰ কোনো প্ৰয়োজনীয়তা নাছিল তাতকৈ অসমীয়াতে যদি সেই সংলাপখিনি কৰা হ'লহেঁতেন তেতিয়াহ'লে কাহিনীটোৱে দৰ্শকৰ মাজত সোমোৱাৰ ক্ষেত্ৰত দৰ্শকে কাহিনীটোৰ সৈতে একাত্ম কৰাৰ ক্ষেত্ৰত সংযোগ স্থাপন কৰাৰ ক্ষেত্ৰত বেছি সুবিধা হ'ল হয় বুলি মই ব্যক্তিগতভাৱে অনুভৱ কৰিছোঁ তৃতীয়তে যদি অভিনয়ৰ কথা ক'বলৈ যাওঁ সকলোৱে খুব সুন্দৰ অভিনয় কৰিছে কিন্তু জুবিন গাৰ্গৰ অভিনয়ৰ ক্ষেত্ৰত তেওঁৰ বাকীকেইখন চিনেমাত তেওঁ যি ধৰণৰ অভিনয় কৰিছিল তাৰ তুলনাত চিকাৰত তেওঁৰ অভিনয় কোনোবাখিনিত অলপ দুৰ্বল হোৱা যেন মোৰ অনুভৱ হ'ল নিশ্চিতভাৱে আপোনাৰ ব্যক্তিগত মতামত বেলেগ হ'ব পাৰে মই এনেকুৱা অনুভৱ কৰিলোঁ যে কোনোবাখিনিতো জুবিন গাৰ্গৰ অভিনয় অলপ দুৰ্বল হ'ল নেকি এনেকুৱা ধৰণৰ এটা অনুভৱ মই চিকাৰ চিনেমাখন উপভোগ কৰি কৰিছোঁ চতুৰ্থতে চিকাৰ চিনেমাখনৰ প্ৰথম দৃশ্যাংশত এটা বাঘৰ দৃশ্য আছে য'ত নেকি জুবিন গাৰ্গৰ চৰিত্ৰটোৱে বাঘ এটাক জাল এখনত বন্দী কৰে চিকাৰ চিনেমাখন উপভোগ কৰি মই ব্যক্তিগতভাৱে অনুভৱ কৰিছোঁ যে সেই দৃশ্যটোৰ চিনেমাখনৰ কাহিনীটো আগবঢ়াই নিয়াত কোনো ভূমিকা নাই অথবা সেই দৃশ্যটো নহ'লেও চিনেমাখনৰ কাহিনীটো সুন্দৰভাৱে আগবাঢ়ি গ'লহেঁতেন আৰু কাহিনীটোৱে যিটো বুজাব বিচাৰিছে সেই ভাৱটো সম্পূৰ্ণৰূপে কটি উঠিলহেঁতেন অৰ্থাৎ চিনেমাখনৰ কাহিনীটোৱে বুজাব বিচৰা ভাৱটো অথবা কাহিনীটো আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত সেই দৃশ্যটোৰ কোনো ধৰণৰ সম্পৰ্ক নাই দৰ্শকৰ মাজত অথবা সামাজিক মাধ্যমত কেৱল মাত্ৰ এটা ঢৌ সৃষ্টি কৰিবলৈ অথবা কেৱল মাত্ৰ এটা হাইপ সৃষ্টি কৰিবলৈ সেই দৃশ্যটোক চিনেমাখনত অথবা ছবিখনত সংযুক্ত সংযুক্ত কৰা যেন আমাৰ ব্যক্তিগতভাৱে অনুভৱ হৈছে সেই দৃশ্যটো নহ'লেও চিনেমাখনৰ কাহিনীটো চিনেমাখনৰ ভাৱধাৰাটো সম্পূৰ্ণৰূপে একেই হৈ থাকিলহেতেন আৰু মই ভাবোঁ এনেকুৱা ধৰণৰ কাৰ্যকলাপে ছবি এখনৰ চিনেমাখনৰ মানদণ্ডক কোনোবাখিনিত বিখ্যত কৰি যেন কোনোবাখিনিত আহত কৰি যেন আমাৰ ব্যক্তিগতভাৱে অনুভৱ হৈছে এতিয়া যদি আমি ভাল দিশকেইটা অথবা ধনাত্মক দিশকেইটাৰ কথা কবলৈ যাওঁ যে চিকাৰ চিনেমাখনৰ সংগীত সাংঘাতিক ধুনীয়া হৈছে নিশ্চিতভাৱে যিহেতু চিকাৰ চিনেমাখনৰ সংগীত জুবিন গাৰ্গৰ গতিকে সংগীত বেয়া হোৱাৰ কথাই নাই চিকাৰ চিনেমাখনত তিনিটা গীত আছে দুটা প্ৰধান গীত আৰু এটা নেপথ্যত বাজি থকা অথবা বেকগ্ৰাউণ্ডত বাজি থকা গীত গতিকে তিনিওটা গীতেই অতি সুন্দৰ অতি উচ্চ মানদণ্ডৰ হৈছে আৰু তিনিওটা গীতেই দৰ্শকক চিনেমাখনত সোমাই থাকিবলৈ চিনেমাখনৰ সৈতে একাত্ম হৈ থাকিবলৈ সম্পূৰ্ণৰূপে সহযোগ কৰিছে গতিকে তিনিওটা গীত সৰ্বাংগ সুন্দৰ হোৱা বুলি আমাৰ অনুভৱ হৈছে অ এইক্ষেত্ৰতো এটা সৰু কথা আছে যে প্ৰথম যিটো গীত সাঁতোৰঙি সেই গীতটোতো মোৰ ব্যক্তিগতভাৱে অনুভৱ হৈছে ছবিখনত অলপ বেছি সোনকালেই সেই গীতটো দি দিলে নেকি এনেকুৱা ধৰণৰ এটা অনুভৱ হৈছে আপোনালোকে ছবিখন চালে অনুভৱ কৰিব যে ছবিখনৰ প্ৰায় পোন্ধৰ দহ মিনিট যোৱাৰ পিছতেই সেই গীতটো চিনেমাখনত দি দিয়া হৈছে অৰ্থাৎ কাহিনীত ভালকৈ নোসোমাওঁতেই প্ৰথমতেই এটা গীত চিনেমাখনত দি দিয়া হৈছে গতিকে এই ক্ষেত্ৰত অকণমান গীতটো পিছত দিলে ভাল হ'ল ভাল হ'ল হ'লহেঁতেন নেকি এনেকুৱা ধৰণৰ এটা অনুভৱ মোৰ হৈছে নিশ্চিতভাৱে মোৰ অনুভৱটো ভুলো হ'ব পাৰে কিন্তু মই ব্যক্তিগতভাৱে অনুভৱ কৰিছোঁ যে প্ৰথম গীতটো অকণমান বেছি সোনকালে দিয়া যেন মোৰ অনুভৱ হৈছে দ্বিতীয় ভাল দিশটোৰ কথা যদি ক'বলৈ যাওঁ যে চিনেমাখনৰ কাৰিকৰী দিশ চিনেমাখনৰ টেকনিকেল দিশটো চিনেমাখনৰ কাৰিকৰী দিশ সাংঘাতিক উন্নত মানদণ্ডৰ চিনেমাখনৰ ভি এফ এক্স হওক এডিটিং অথবা সম্পাদনাই হওঁক এই সকলো দিশ অতি উচ্চ মানদণ্ডৰ অতি উন্নত মানদণ্ডৰ বুলি ক'ব লাগিব অথবা কেমেৰাৰ দিশটোৰ যদি কথা কওঁ এইসমূহ দিশ অতি উচ্চ মানদণ্ডৰ বুলি ক'ব লাগিব গতিকে টেকনিকেল দিশৰ পৰা কাৰিকৰী দিশৰ পৰা এখন অতি উচ্চ মানদণ্ডৰ এখন অতি উন্নতমানৰ ছবি বুলি আমি স্বিকাৰক ক'ব লাগিব গতিকে বন্ধুসকল এয়াই আছিল চিকাৰ চিনেমাখনৰ মোৰ মতে কেইটামান ভাল লগা আৰু কেইটামান বেয়া লগা দিশ আপোনালোকে চিকাৰ চিনেমাখন চাওক আৰু আপোনালোকৰ কোনকেইটা ভাল লগা দিশ আৰু কোনকেইটা বেয়া লগা দিশ সেই বিষয়ে আমাৰ তলত কমেণ্ট কৰক অথবা চিকাৰ চিনেমাখন চাই কেনে পালে সেই বিষয়ে আপোনালোকে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰক গতিকে বন্ধুসকল শেষত কৈ থওঁ যে চিকাৰ চিনেমাখন সম্বন্ধে এই এই যিকেইটা ভাল লগা অথবা বেয়া লগা দিশৰ বিষয়ে মই ক'লোঁ এয়া সম্পূৰ্ণৰূপে মোৰ ব্যক্তিগত মতামত এয়া সম্পূৰ্ণৰূপে মোৰ ব্যক্তিগত ৰুচিবোধ আপোনাৰ ব্যক্তিগত মতামত বেলেগ হ'ব পাৰে আপোনাৰ ৰুচিবোধ বেলেগ হ'ব পাৰে চিকাৰ চিনেমাখনৰ সম্বন্ধে আপোনাৰ ভাল লগা দিশ বেলেগ হ'ব পাৰে আপোনাৰ বেয়া লগা দিশ বেলেগ হ'ব পাৰে অথবা আপোনাৰ বেয়া লগা দিশ নাথাকিবও পাৰে অথবা আপোনাৰ ভাল লগা দিশো নাথাকিবও পাৰে সেয়া আপোনালোকৰ ব্যক্তিগত কথা মই ব্যক্তিগতভাৱে যি অনুভৱ কৰিলোঁ সেই অনুভৱখিনি এই ভিডিওটির মাধ্যমে মানে আপনার মজলে আগবালো যাতে সিনেমা ক্ষেত্ৰত আপোনালোকে এটা একটা দৃষ্টিভঙ্গি নির্মাণ করবেন অথবা সিনেমা চাই চিনেমাখন সম্বন্ধে আপোনালোকে এটা সুসংগঠিত মতামত সৃষ্টি কৰিব পাৰে সেই ক্ষেত্ৰত যাতে অকণমান হ'লেও মই সহায় কৰিব পাৰোঁ সেই উদ্দেশ্যৰেহে মই এই ভিডিঅ'টো নিৰ্মাণ কৰিছোঁ গতিকে চিনেমাখন চাই কেনে পালে সেয়া আপোনালোকৰ ব্যক্তিগত কথা আৰু কেনে পালে আমাৰ কমেণ্ট বক্সত জনাবলৈ আপোনালোকে নাপাহৰিব গতিকে বন্ধুসকল ধন্যবাদ যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব গতিকে ধন্যবাদ আকৌ লগ পাম আকৌ এটা নতুন ভিডিঅ'ত তেতিয়ালৈ চাই থাকক মাধ্যম